মৰমৰ ছাত্ৰছাত্ৰীসকল তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টিত তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ 12 নম্বৰ অধ্যায় বীজগণিতীয় ৰাশি নামৰ যিটো অধ্যায় আছে সেই অধ্যায়টিৰ অনুশীলনী 12.2 ৰ অংকসমূহ লৈ আহিছো আৰু আজিৰ ভিডিঅ'ত আমি তোমালোকৰ অনুশীলনী 12.2 ৰ এই যি 2 নম্বৰ অংকখিনি আছে সেইখিনি আজি আমি কৰিম আৰু ইয়াৰ আগৰ ভিডিঅ'ত এই 1 নম্বৰ অংক বৰ কৰা হৈছে যিসকল ছাত্ৰছাত্ৰীয়ে নাইছোৱা তোমালোকে চাই লবা আগৰ ভিডিঅ'ৰ লিংক এই ভিডিঅ'ৰ ডেসক্ৰিপচন বক্সত দিয়া আছে আৰু লগতে 12.1 ৰ ভিডিঅ'ৰ লিংকসমূহ এই ভিডিঅ'ৰ ডেসক্ৰিপচন বক্সত দিয়া আছে যিসকলৰ অসুবিধা আছে কৰবাত কিবা বুজি পা তোমালোকে চাই লবা আৰু কিবা অসুবিধা হলে মোক কমেন্ট কৰি জনাবা এতিয়া তোমালোকৰ 2 নম্বৰ দিছে যোগ কৰা এই পদ যিকেটা দিয়া হৈছে এই পদকেটাৰ মাজত যোগ কৰিবলৈ লাগে আমি এখিনি আমি যোগ কৰি দেখাব লাগিব কি ধৰণে কৰিবা তোমালোকে চোৱা মই তোমালোকৰ 1 নম্বৰ দিয়া পদকেটা মই ইয়াত পাতি লৈছো চাৰিটা পদ আছে ইয়াত ইহাতৰ মাজত প্ৰথমে আমি যোগ চিনবোৰ দি লওঁ বলা প্ৰথম পদটো আছে আমাৰ 3x2y এট কমা আছে ইয়াত কমাৰ ঠাইত দিয়া যোগ এইটো দিয়া -2x2y ইয়াত ব্র্যাকেট দি দিয়া মাইনাস থাকিলে ব্র্যাকেট দিবা যেহেতু দুটা সিন এনেকৈ একেলগতে কেতিয়া নবহে ইয়াত কমা আছে ইয়াত যোগ দিয়া তো 7x2y ইয়াত কমা আছে ইয়াত যোগ দিয়া 2x2y প্ৰথম কাম হৈছে আমাৰ এটো যত কমা আছে তাত আমি যোগ চিন দিম যেহেতু যোগ কৰিবলৈ দিছে বিয়োগ কৰা দিলে বিয়োগ চিন দিলো হয় ইয়াৰ পিছত আমি কি কৰিম এটো 3x2y লিখা তাহলে এটো প্লাস আর এটো মাইনাস যেটা আমি ব্র্যাকেটটো অতরাম গটিকে এই প্লাস আর এই মাইনাস পূরণ করা প্লাস আর মাইনাস পূরণ করিলে আমাৰ হ'ব মাইনাস আৰু এটো আমাৰ 2x2y আৰু এই দুটা তোমালকে যোগ কৰি দিব পাৰা সো এটো হ'ব আমাৰ প্লাস 9x2y তাৰছত এটো আৰু এটো যোগ কৰি দিয়া যেটো একই চিন আছে গটিকে এটো হ'ব 9 আৰু 3 12 12x2y আৰু থাকিলে আমাৰ এটো -2x2y সো 12 পৰা 2 গলে আমাৰ হ'ব 10 10x2y এটো হৈছে ইয়াৰ যোগফল এবাৰ 2 নম্বৰটো চোৱা তোমালোকৰ এই তিনিটা ইয়াত ৰাখি দিয়া আছে এই তিনটা এটো প্ৰথম ৰাখিটো লিখি কমাৰ ঠাইত যোগ চিন দিলো এই ৰাখিটো লিখিলো কমাৰ ঠাইত যোগ চিন আৰু এই ৰাখিটো লিখিলো ব্ৰ্যাকেটবোৰ দিছো তাৰ পিছত আমি ব্ৰ্যাকেটবোৰ উঠাই দিব পাৰিম যেহেতু ইয়াত আমাৰ প্লাস চিন আছে মাইনাস চিন থকা হেতেন আমি এটো পূৰণ কৰিব লগা হ'ল হেতেন সো আমাৰ x plus xy plus 3xy plus x or -1 এতিয়া সদৃশ পদবোৰ একেলগ কৰা এটো x এটো x এটো x সো x plus x আৰু এই দুটা সদৃশ হ'ব +xy +3xy আৰু এটো -1 এতিয়া সদৃশ পদবোৰ আমি যোগ কৰি দিয়া এটো কিমান হ'ব 3x হ'ব এই x ৰ আগত 1 আছে বুলি ধৰিবা হওক ইয়াতো 1 আছে ইয়াতো 1 আছে সো 1 1 1 so tinta ek ase so 3x hol so plus yat 1 3 so 4xy ar eto -1 akha korisu buji paisa ebar 3 number tu swa tomalko tinta rakhi dia ase etu eta ar etu eta e komare pichok hoy ase to ami likhilu ekhini ar jot koma asel ami ta প্লাস চিনটো দিলো আৰু এখিনি ব্ৰ্যাকেটৰ ভিতৰত ৰাখিব লিখিলো নেক্সট আমি ব্ৰ্যাকেট খিনি গুছাই দিম প্ৰথম আমাৰ এটো আছে 2x2 +3xy যেনেকৈ আছে তেনেকৈ লিখি যোৱা +y2 এটো প্লাসে মাইনাসে হ'ব -3x2 এটো প্লাসে হ'ব 5xy আৰু এটো প্লাসে +2y2 আৰু যেহেতু ইয়াত প্লাস আছে গতিকে এখিনি ডাইৰেক্ট লিখি যাবা x2 -8xy -3y2 এতিয়া সদৃশ পদবোৰ একেলগ কৰি লোৱা 2x square. Here hotrik hobo amar minus 3x square or a2 plus x square. And a2 likha plus 3xy. Here hotrik hobo a2 plus 5xy or minus 8xy. Or a2 plus y square likha. So here hotrik plus 2y square or a2 minus 3y square. আমি ইয়াত হট্রিক পদবোৰ একলগ কৰি ললো এইকেটা হট্ৰিক আৰু এইকেটা হট্ৰিক হয় এতিয়া হট্ৰিক পদকেইটাৰ মাজত আমি যোগ বিয়োগ কৰিম এতিয়া এটো 2 আৰু এটো 1 আছে সো এটো আমাৰ 3 হ'ব 3x স্কয়াৰ আৰু এটো -3x স্কয়াৰ বুজিছান এটো আমি এটো আৰু এটো কিয় কৰি লৈছো যে ইয়াৰ আগত প্লাস আছে ইয়াৰ আগতো প্লাস আছে একে চিন থকাটো এনেকে আগটাকে কইললে সুবিধা হয় সো 2 আর ইয়াৰ আগত হক 1 সো 2 একে 3 3x স্কয়াৰ আৰু -3x স্কয়াৰ ঠিক এনেকে প্লাস এই দুটা কৰা আমাৰ এটো হ'ব 8xy আৰু এটো -8xy আৰু এই দুটা কৰা কইলে আমি কিমান পাম ইয়াত 1 আৰু ইয়াত 2 সো 3 3y স্কয়াৰ আৰু এটো -3y square এতিয়া তোমালকে এটা কথা মন কৰা যে এই দুটা যদি সোয়া এটো হৈছে +3x square আৰু -3x square গতিকে এই দুটা কি হ'ব 0 হৈ যাব এনেকে আমি ক্যান্সেল কৰি দিব পাৰো ঠিক তেনেকৈ এই দুটা ক্যান্সেল হ'ব +8xy -8xy আৰু +3y square -3y square গতিকে আমাৰ ইয়াৰ যোগফলটো হ'ব 0 এবাৰ 6 নম্বৰটো সোয়া ইয়াত তোমালকৰ তিনিটা ৰাখি দিয়া আছে এই তিনিটা মই লিখিলো এইকেইটা ৰাখি আৰু কমাত যত আছিল মই এটা প্লাস চিন দিলো এই ৰাখিবৰ ব্ৰ্যাকেটৰ ভিতৰত লিখিলো আৰু নেক্সট কি কৰিলো ব্র্যাকেটটো উঠাই দিলো এটো 3x + 4y লিখিছো এটো প্লাস এ মাইনাস -7x তাৰ বাকি এইবোৰ একেই লিখিলো এতিয়া আমি হট্ৰিক পদবোৰ একেলগ কৰিম 3x ইয়াৰ হট্ৰিক হ'ব এটো -7x আৰু প্লাস 2x তাহলে এটো লিখা প্লাস 4y আৰ ইয়াৰ হট্ৰিক হবো আমাৰ এটো প্লাস 5y আৰু ইয়াত y থকা আৰু পদ নাই কিয়া আছে এটো y কিন্তু ইয়াত xy আছে কল y নাই গটিকে এই দুটাই হট্রিক নেক্সট আমাৰ ইয়াত থাকিল এটো প্লাস 5xy এটো লিখা আৰু এটো আমাৰ প্লাস 2 আৰু প্লাস 7 হিসাব কৰি চাব পৰা পদকেটা 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 ঠিক আটটা মিলিছে তাহলে আমাৰ ইয়াত কটো ৰৈ যোৱা নাই কিয়া সো এই তিনটা মাজতে আমি যোগ বিয়োগ কৰিম প্ৰথমতে এইটো আৰু এইটোৰ মাজত কৰিলো আজি হেতু ইয়াত প্লাস আছে সো 3 2 এ আমাৰ 5 হ'ব 5x আৰু এইটো -7x আৰু এই দুটা মাজত কৰা প্লাস এইটো হ'ব 9y আৰু এইটো একি ভাগে থাকিব +5xy আৰু এইটো হ'ব +9 দুই হাতে 9 তে এই দুটা মাজত কৰা যোগ হ'ব নে বিয়োগ হ'ব যেটো বেলেগ বেলেগ চিন ইয়াৰ আগত মাইনাস ইয়াত প্লাস আছে হাতৰ বা 5 গলে 2 2x আৰু ডাঙৰটোৰ আগত মাইনাস আছে মাইনাস চিনটো দি দিয়া তাৰপিছত প্লাস বাকিখিনি একে লিখি দিয়া 9y +5xy আৰু +9 এইটো হ'ব ইয়াৰ যোগফল এবাৰ 5 নম্বৰটো সোৱা ইয়াত তোমালকৰ 4টা পদ দিয়া হৈছে আৰু পদকেটা মই ইতিমধ্যে লিখিলো আৰু যোগ চিনবোৰ দিলো যত কমা আছিল তাৰ পিছত এতিয়া আমি হট্ৰিক পদকেটা চাওঁলা এটো হৈছে 6xy আৰু ইয়াত আছে আমাৰ 7yx এই দুটা কিন্তু হট্ৰিক হয় তোমালকে যদি ভালকৈ মন কৰা ইয়াত আমাৰ চলক আছে xy আৰু ইয়াতো আছে xy এই যেটো yx yx টোক আমি xy লিখিব পাৰো গটিকে এই দুটা দেখাত বিহদ্ৰিক যেন লাগিলে এই দুটা হট্ৰিক হয় তোমালকে হট্ৰিক পদবোৰ জানা নিশ্চয় কেনেকৈ আমি হট্ৰিক পদবোৰ চাও আমি চলকবোৰ চাও যদি চলকবোৰ মিলে তেন্তে হট্ৰিক হয় তো xy এটো yx এটো xy আমি ধৰিব পাৰো গটিকে এই দুটা হট্ৰিক গটিকে এটা আমি যোগ কৰা 6 হাতে 13 13 xy হ'ব আৰু এটো প্লাস 3x z লিখা যেটো ইয়াৰ আৰু হট্ৰিক নাই আৰু প্লাস 5yz এটো হ'ব ইয়াৰ যোগফলটো এবাৰ 6 নম্বৰটো সোয়া ইয়াত তোমালকৰ তিনিটা ৰাখি দিয়া আছে মই তিনিটা ৰাখি ইতিমধ্যে লিখিলো একে ভাগে জনেকে আছে তেনেকে লিখিলো আৰু কমা থকা অৰ্থাৎ আমি যোগ চিহ্ন দিলো আৰু ইয়াত মই ব্ৰেকেটটো ব্যৱহাৰ কৰা নাই যেহেতু এইবোৰৰ আগত কটো মাইনাস চিহ্ন নাই আগৰবোৰত মাইনাস থকা কাৰণে মই ব্ৰেকেট দিছিলো ইয়াত মই ব্ৰেকেটটো দিয়া নাই যেহেতু মাইনাসটো নাই এতিয়া সদৃশ পদবোৰ একেলগ কৰা 2x² আৰু ইয়াৰ সদৃশ হৈছে এটো -x² আৰু এটো +x² এতিয়া লিখা -y² y² সদৃশ এটো +y² আৰু এটো +y² আৰু এই +5 লিখা তাৰপিছত +3 আৰু +1 এতিয়া তোমালোকে এই -x² +x² ক্যান্সেল কৰিব পাৰা ঠিক একেদৰে -y² +y² আমাৰ ক্যান্সেল হ'ব সো আমাৰ থাকিল 2x² তাৰপিছতে +y² আৰু এইটা যোগ কৰা প্লাস কিমান হ'ব 9 সো এইটো হ'ব ইয়াৰ যোগফলটো এবাৰ 7 নম্বৰটো সোয়া তোমালোকৰ ইয়াত তিনিটা ৰাখি দিয়া আছে এটো এটা ৰাখি আৰু এটো এটা ৰাখি মই তিনিটা ৰাখি লিখিছো ইয়াত তাৰছত কমা যত আছিল যোগ চিহ্ন দিলো আৰু এবাৰ ইয়াত মই ব্ৰেকেট ব্যৱহাৰ কৰিছো কিয়নো ইয়াত সোয়া এই মাইনাস চিহ্নটো আছে হেবাবে মই ইয়াত ব্ৰেকেট ব্যৱহাৰ কৰিলো যেহেতু নহলে এই দুটা চিহ্ন একে লগত হল হয় আৰু যেহেতু আমি জানো যে দুটা চিহ্ন আমাৰ একে লগত এনেকে নবহে ব্ৰেকেট দিলো তাৰ পিছত কি কৰিলো এই প্ৰথম ৰাখিটো একে ভাগে লিখিছো আৰু এটো প্লাস এ মাইনাস কৰিছো আৰু বাকিবোৰ একে ভাগে লিখিছো ইয়ালৈকে একো কৰা নাই জাস্ট এটো মাইনাস হৈছে এতিয়া সদৃশ পদবোৰ একেলগ কৰা x² y² ইয়াৰ সদৃশ এটো হ'ব -2x² y² আৰু এটো +3x² y² +xy লিখা আৰু ইয়াৰ সদৃশ এটো হ'ব আমাৰ +3xy আৰু -5xy তাৰ পিছত আমাৰ এই +x আছে এটো দিয়া আৰু এটো +1 আৰু -2 गुटेगेटा আহিলে হিসাব কৰিছোৱা 3 6 3 9 ঠিক আছে সো এই গেটা আমাৰ যেটো সদৃশ এটা মাজত যোগ বিক কৰা প্ৰথমতে a2 আৰু a2 কৰা যেটো দুটাৰ আগত যোগ চিহ্ন আছে সো 3 আৰু ইয়াত এক এটা আছে 4x² y² তাৰপিছত এইটো লিখা -2x² y² তাৰপিছত এই দুটা কৰিলোৱা ইয়াত 1 আছে ইয়াত 3 সো 4 + 4xy এটো -5xy এটো লিখিলো তাৰপিছত +x আৰু এই দুটা কৰিলে আমি পাম -1 তে এই দুটা আকৌ সদৃশ যেটো ইয়াৰ মাজত আমাৰ বিয়োগ হ'ব 2x² y² হ'ব আৰু এইটো হ'ব -xy আৰু +x -1 সো এইটো হ'ব ইয়াৰ যোগফলটো এবাৰ 8 নম্বৰটো সোয়া এটো তোমালোকৰ 2 নম্বৰ একেবাৰে শেষৰটো প্ৰশ্ন তিনটা ৰাখি আছে তোমালোকৰ আৰু এই তিনটা ৰাখি মই ইতিমধ্যে লিখিছো আৰু যোগ চিহ্ন দিছো ব্ৰেকেট ব্যৱহাৰ কৰিছো কি ব্যৱহাৰ কৰিছো গম পাইছা এই মাইনাসটো থকাৰ বাবে তাৰ পিছত এইটো একে ভাগে লিখিলো তাৰ পিছত এইটো প্লাস এ মাইনাস আৰু বাকিখিনি একে ভাগে লিখিছো ইয়াৰ পিছত আমি সদৃশ পদবোৰ একেলগ কৰিম 3y² ইয়াৰ সদৃশ হ'ব আমাৰ এইটো -y² প্লাস এইটো yz লিখা আৰু ইয়াৰ সদৃশ আমাৰ হ'ব এইটো +2yz তাৰছত আমাৰ থাকিল +z² আৰু এটো +z² এই দুটা সদৃশ হয় +1 এতিয়া এই সদৃশ পদকেইটাৰ মাজত যোগ বিয়োগ কৰা তো 3y² আৰু ইয়াত 1 আছে 1y² সো বিয়োগ কৰা 2y² হ'ব আৰু এইটাৰ মাজত যোগ হ'ব ইয়াত 1 আছে সো +3yz হৈ যাব আৰু এইটো হ'ব আমাৰ প্লাস ইয়াত 1 সো 2z² আৰু এটো +1 এটো হ'ব ইয়াৰ যোগফল আশা কৰিছো তোমালোকে এই যোগ কৰাখিনি বুজি পালা কৰবাত কিবা অসুবিধা পালে মোক কমেন্ট কৰি জনাবা বা মোক WhatsApp কৰিব পাৰা মোৰ WhatsApp নম্বৰ হৈছে 7086618134 আৰু মোৰ ছাত্ৰছাত্ৰীসকল আজি ভিডিওটো ইমানেই আছিল ভিডিওটো কেনে পালা ভাল লাগিলে লাইক এটা কৰি দিয়া শেয়াৰ কৰা তোমালোকৰ বন্ধু-বান্ধৱীৰ মাজত যাতে তেওঁলোকে ভিডিওটো পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিওসমূহ পাই থাকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা যেহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ৰ ভিডিও নিয়মীয়াকৈ আগবঢ়াই থকা হয় আৰু লগতে মোৰ চেনেলটোৰ প্লেলিষ্ট সেকশনটো তোমালকে এবাৰ চেক কৰি চাবাচোন তাত তোমালকৰ বেলেগ বেলেগ বিষয়ৰ ধুনীয়াকৈ প্লেলিষ্ট কৰা আছে তোমালকে নিৰ্দিষ্ট বিষয়ৰ প্লেলিষ্টত গৈ সেই বিষয়টিৰ নিৰ্দিষ্ট পাঠটি ভিডিও চাই তোমালকে তাৰ পৰা পাঠটি আয়ত্ব কৰি ল'ব পাৰা আৰু কৰবাত কিবা অসুবিধা পালে মোক কমেন্ট কৰি বা WhatsApp কৰি জনাবা ভিডিওটো চাবলৈ ধন্যবাদ